আজির এই বিশেষ গুরুত্বপূর্ণ সভাত আমার মাজত উপস্থিত থাকি আমাক সকলোকে গৌরবান্বিত করা অসম বিধানসভার সন্মানী অধ্যক্ষ হিতেন্দ্রনাথ গোস্বামী ডাঙরিয়া, যোরহাট লোকসভা সমষ্টির সন্মানীয় সাংসদ কামাখ্যা প্রসাদ তাসা ডাঙরিয়া, লক্ষিমপুর লোকসভা সমষ্টির সন্মানীয় সাংসদ প্রদান বড়ুয়া ডাঙরিয়া, ধেমাজি সন্মানীয় বিধায়ক রনুজ পেগু ডাঙরিয়া, প্রাক্তন বিধায়ক শরৎ শইকীয়া ডাঙরিয়া, অলক ঘোষ ডাঙরিয়া, ঠেঙাল কছাৰি স্বায়ত্তশাসিত পরিষদর অধ্যক্ষা হেমপ্রভা ঠেঙাল ডাঙরিয়ানী, চিফ এক্সিকিউটিভ মেম্বার কুমুদ কছাৰি ডাঙরিয়া, ডেপুটি সিএম প্রতাপ কছাৰি ডাঙরিয়া, দেউরী অটোনমাস কাউন্সিলর মুখ্য কার্যবাহী সদস্য মাধব দেউরী ডাঙরিয়া, বিশিষ্ট সমাজকর্মী যোগেশ্বর বরা ডাঙরিয়া, কর্নেল বেনু শইকীয়া ডাঙরিয়া, যোরহাট জেলা ভারতীয় জনতা পার্টির সভাপতি শান্তনু পূজারী ডাঙরিয়া, গোলাঘাট জেলার ভারতীয় জনতা পার্টির সভাপতি দেবজিৎ বরা ডাঙরিয়া, আমার যোরহাট জেলার উপায়ুক্ত আরক্ষী অধীক্ষকে আদি করে মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তি সকল, আই মাতৃ সকল, মোৰ জ্যেষ্ঠজন আৰু যুবক যুবতী বন্ধু বান্ধৱী সকল, পোনপ্ৰথমে মই আজিৰ দিনটো আমাৰ ঠেঙাল স্বায়ত্তশাসিত পৰিষদ বা ঠেঙাল কছাৰি স্বায়ত্তশাসিত পৰিষদ বা আমাৰ গোটেই জাতি সত্তাটোৰ কাৰণে আজিৰ দিনটো মই এটা মঙ্গলময় দিন হিচাপে ভাবিছোঁ। কাৰণ প্ৰথমবাৰৰ বাবে এই স্বায়ত্তশাসিত পরিষদর একটা স্থায়ী কার্যালয় তার আজি আমি লাই খুঁটা স্থাপন করলো, আরম্ভণি করলো, আর চাওতে চাওতে এই স্থায়ী কার্যালয় নির্মাণ হব আর এই স্বায়ত্তশাসিত পরিষদখনেও এই কার্যালয়টির জড়িয়ে স্থায়িত্ব আর সমাজের হয়ে কাম করার বাবে একটা স্থায়ী ঠিকনা বিচারি পাব। আজির এই দিনট মই ঠেঙাল কছাৰি স্বায়ত্তশাসিত পৰিষদৰ লগত জড়িত আটাইকে ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। যোৱা বছৰ যেতিয়া আমি নতুন বছৰৰ বাজেট দিছিলোঁ তেতিয়া আমি কৈছিলোঁ যে অসমত যিমানকেইটা স্বায়ত্তশাসিত পৰিষদ আছে গোটেইকেইটা স্বায়ত্তশাসিত পৰিষদক তেওঁলোকৰ স্থায়ী কাৰ্যালয় নিৰ্মাণৰ বাবে ৰাজ্য চৰকাৰে 5 কোটিকৈ টকাৰ অনুদান আগবঢ়াব আৰু সেই অনুসৰি ৰাভা, মিচিং, দেউৰী, ঠেঙাল কছাৰি, সোণোৱাল কছাৰি আদি গোটেইবোৰ স্বায়ত্তশাসিত পৰিষদে আজি নিজৰ একো একোটা নতুন কাৰ্যালয় স্থাপনৰ দিশে আগবাঢ়িছে। আৰু মই ভাবোঁ যে আমাৰ জাতিসত্তাসমূহক আত্মনিয়ন্ত্ৰণৰ অধিকাৰ দিয়াৰ পথত ই এটা মাইলৰ খুঁটা হৈ ৰ'ব। আজিৰ এই অনুষ্ঠানত আমাৰ ঠেঙাল স্বায়ত্তশাসিত পৰিষদৰ পৰা কেইবাটাও অনুষ্ঠান ইয়াত ৰাখিছে, মহিলা আত্মসহায়ক গোটক বিভিন্ন ধৰণে সহায় কৰা, আমাৰ উদীয়মান ছাত্ৰ ছাত্ৰীসকলক সহায় কৰা কেইবাটাও অনুষ্ঠান ৰাখিছে। আৰু মই বিশ্বাস কৰোঁ যে ঠেঙাল কছাৰি স্বায়ত্তশাসিত পৰিষদক চৰকাৰে যিখিনি অনুদান আগবঢ়াইছে সেইখিনি তেওঁলোকে নিশ্চয় সদ্ব্যৱহাৰ কৰিব আৰু এই স্বায়ত্তশাসিত পৰিষদৰ জৰিয়তে আমাৰ ঠেঙাল কছাৰি জাতিসত্তাৰ বিকাশৰ বাবে তেওঁলোকে ত্বৰান্বিতভাৱে কাম কাজ আগুৱাই লৈ যাব। শ্ৰদ্ধাৰ ৰাইজ, মই বহুদিন তিতাবৰত যোৱা কব গ'লে 2 বছৰে আহিব পৰা নাছিলোঁ, আজি আপোনালোকক এনেকৈ লগ পাই অতিকে মই আনন্দিত হৈছোঁ, ভাল পাইছোঁ। আৰু আজি যিকেইটা কাম ইয়াত হাতত লোৱা হৈছে তাৰ বাবে মই ঠেঙাল স্বায়ত্তশাসিত পৰিষদকো ধন্যবাদ জনাইছোঁ। আপোনালোকে জানি ভাল পাব যে তিতাবৰ সমষ্টিৰ নিৰন্তৰ উন্নয়নৰ কাৰণে আমাৰ ৰাজ্য চৰকাৰখনে কাম কৰিছে। কিছুদিন আগতে মই গড়কাপ্তানি বিভাগৰ দায়িত্ব লৈছিলোঁ আৰু
এই বিভাগৰ দায়িত্ব লোৱাৰ পিছতে মই আমাৰ ইয়াৰ ইঞ্জিনিয়ার সকলক খুদিছিলোঁ যে তিতাবৰ ৰাস্তা ঘাটৰ কেনেকুৱা পৰিবেশ আছে তেওঁলোকে মোক কৈছিল যে ৰাস্তা ঘাটবোৰ অলপ মেৰামতি কৰাৰ প্ৰয়োজন আছে ভাল কৰাৰ প্ৰয়োজন আছে আৰু এই কথাখিনি শুনাৰ লগে লগে এই বছৰত তিতাবৰ সমষ্টিৰ ৰাস্তা ঘাটৰ কাম কৰাৰ কাৰণে মই 60 কোটি টকাৰ অনুমোদন আগবঢ়াইছোঁ যাৰ জৰিয়তে আমাৰ এই সমষ্টি যিবিলাক ৰাস্তা ঘাটৰ কাম কাজ আছিল মেৰামতিৰ কাম আছিল সেইবিলাক দ্ৰুত গতিত আগবাঢ়িব পাৰিব আপোনালোকে জানে যে আমাৰ চৰকাৰখনে দায়িত্ব লোৱাৰ পিছত আমি ৰাইজক সেৱা কৰাৰ কাৰণে এটা নতুন পথ বিচাৰি উলিয়াবলৈ আমি চেষ্টা কৰিছোঁ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া মুখ্যমন্ত্ৰী সোনোৱাল ডাঙৰীয়াৰ নেতৃত্বত আজি দিল্লী আৰু দিশপুৰত আমি যি চৰকাৰ চলাইছোঁ সেই চৰকাৰখনে আমি গতানুগতিকতাৰ পৰা বাহিৰত গৈ আমি কিছু নতুন ধৰণৰ উন্নয়নৰ কাম কৰাৰ আমি চেষ্টা কৰিছোঁ মোৰ মনত আছে আগত যেতিয়া আমি 15 বছৰ যেতিয়া আমি চৰকাৰ চলাইছিলোঁ তেতিয়া আমাৰ গোটেই যিটো উন্নয়নৰ প্ৰতিশ্ৰুতি আছিল সেই প্ৰতিশ্ৰুতিটোক মই বদলাই দিয়া বুলি নকওঁ তাক কেনেকৈ নতুন ধৰণে বা তাৰ এটা বিকল্প ব্যৱস্থা এটা আমি কেনেকৈ নিৰ্মাণ কৰিব পাৰোঁ তাৰ বাবে আমি চেষ্টা কৰিছিলোঁ আপোনালোকৰ মনত আছে নিৰ্বাচনৰ সময়ত যেতিয়া আমি তিতাবৰত আহিছিলোঁ তেতিয়া আমি কৈছিলোঁ যে যদি আমি মহিলা আত্মসহায়ক গোটৰ বিকাশ কৰিব লাগে তেতিয়ালে 5 বছৰত আমি এবাৰ মহিলাখিনিক গোট খুৱাই যদি 5,000 টকা হাতত তুলি দিওঁ মহিলাখিনিৰ উন্নয়ন কেনেকৈ হ'ব পাৰিব কাৰণ যদি 5,000 টকা আমি 5 বছৰ মূৰত এবাৰ হাতত তুলি দিওঁ 10 গৰাকী মহিলা যদি তাত থাকে গাইপতি মহিলাসকলে পাব 500 টকা আৰু সেইটো যদি আমি বছৰত ভাগ কৰি দিওঁ বছৰত ওলাব 1,000 টকা আৰু মাহত যদি আমি ভাগ কৰি দিওঁ বছৰত ওলাব 100 টকা 1,012 দি পূৰণ কৰিলে 100 টকাও নোলায় আৰু যদি মাহত কৰি দিওঁ তাত 12 টকাও গৈ নপৰেগৈ তাৰ বিনিময়ত কি কৰিব লাগিব প্ৰতিটো ৰাজনৈতিক দলৰ সভাত আপোনালোক যাব লাগিব মিটিঙত যাব লাগিব হাততালি মাৰি ভাল নালাগিলেও হাততালি মাৰিব লাগিব এই ধৰণে আমি উন্নয়ন কৰিব আমি নোৱাৰোঁ সেইকাৰণে আমি ইলেকশ্যনৰ সময়ত কৈছিলোঁ যে আমি যদি মহিলা আত্মসহায়ক গোটসমূহক আগুৱাই লৈ যাব লাগে তেতিয়াহ'লে বেংক আৰু চৰকাৰে তেওঁলোকক সম্পূৰ্ণ সহায় কৰিব লাগিব আৰু আমি আমাৰ ৰাজ্য চৰকাৰে তাৰ কাৰণে প্ৰয়োজন হ'লে এটা গ্ৰুপক আমি 5 লাখ টকাও দিবৰ কাৰণে আমি সাজু আছোঁ তাৰপিছত ইলেকশ্যন হৈ গ'ল হৈ যোৱাৰ পিছত আমি কি আঁচনি উলিয়ালোঁ কনকলতা মহিলা সবলীকৰণ যোজনা য'ত ইণ্টেনচিভ ব্লক আছিলে তাত আগত 10,000 টকা পাইছিলে আমি তাত 15,000 যোগ কৰি দিলোঁ 25,000 টকা পালে আৰু যি নতুন আত্মসহায়ক গোট আছিলে নন ইণ্টেনচিভ ব্লকত তাত আমি পোনে পোনে 25,000 টকা দিলোঁ এই 25,000 টকা পোৱাৰ পিছত আপোনালোকে কি কাম কৰিব কি কাম কৰা নাই তাক আমি চাই অহা বছৰ যিখিনি গ্ৰুপে ভাল কাম কৰিব সেই গ্ৰুপখিনিক অহাবাৰ আমি আমাৰ ফালৰ পৰা 50,000 টকাকৈ একোটা গ্ৰুপক আমি দিম সেই সিদ্ধান্ত আমি লৈছোঁ তাৰপিছত আমি কি কৰিম 50,000 টকা পোৱাৰ পিছত আৰু কেনেকৈ ভাল কাম কৰিছে চাই পেলাই আমি তৃতীয় বছৰত সেই একেই গ্ৰুপবিলাকক আমি আকৌ 1 লাখ টকা আমি হাতত দিম আৰু ঠিক সেইধৰণে প্ৰত্যেক বছৰত আমি 50,000কৈ বাঢ়ি যাম ইয়াৰ পৰা মোৰ লাভ কি হ'ব গ্ৰুপৰ মহিলাসকলে জানিব যে মই ভাল কাম কৰিলেহে মই আগত গৈ 50,000 টকা পাম আৰু চৰকাৰেও জানিব যে তেওঁলোকে পলিটিকেল পাৰ্টিৰ মিটিঙত আহক নাহক কাৰোবাৰ গুণগান গাওক নাগাওক আমি যদি ভাল কাম কৰি থাকোঁ চৰকাৰৰো দায়িত্ব হ'ব যে প্ৰত্যেক বছৰে তেওঁলোকক আমি 50,000 টকাকৈ আমি দি থৈ যাব লাগিব আঁচনি এটাই আগতে কংগ্ৰেছৰ দিনতো আত্মসহায়ক গোটৰ আঁচনি আছিল আমিও আঁচনি কৰিছোঁ আঁচনিটোৰ কোনো বেলেগ হোৱা নাই বাজপেয়ী ডাঙৰীয়াৰ দিনত আৰম্ভ হৈছিল তাক আকৌ চলালে আমিও চলাইছোঁ কিন্তু আমি তাক এটা নতুনত্ব দিব চেষ্টা কৰিছোঁ যে বছৰত 5,000 টকা নহয়
প্রত্যেক বছৰত ডাবল হৈ গৈ থাকিব যদিহে আমি কাম কাজখিনি ভাল কৰি যাব পাৰোঁ আজি আমাৰ মহিলাসকলে এই কনকলতা মহিলা সবলীকৰণ যোজনাত অন্তৰ্ভুক্ত কৰিলে তাৰ পিছত আমাৰ আজি ঠেঙাল কছাৰী ফালৰ পৰা আৰু 10,000 কৈ দিয়াৰ প্ৰচেষ্টা হৈছে আৰু এই ধৰণে আমি বিশ্বাস কৰোঁ যে মহিলাসকলে নিজৰ ভৰিৰ ওপৰত থিয় দিয়াৰ এটা ৰাস্তা বিচাৰি পাব নিৰ্বাচনৰ সময়ত কৈছিলোঁ মোৰ মনত আছে তিতাবৰত ইলেকচনৰ মিটিঙত আহিছিলোঁ বৰষুণ দি আছিলে কামাখ্যাতাসক জিকাবৰ কাৰণে আহিছিলোঁ জিকিলে হাৰিলে বেলেগ কথা কিন্তু তেতিয়া আমি এটা কথা কৈছিলোঁ যে যদি আমাৰ দলৰ চৰকাৰ আহে আমি বেমাৰ আজাৰ হলে মানুহক আমি 2,00,000 টকালৈকে বছৰত সহায় কৰিম তাৰ আগত কি আছিল কেঞ্চাৰ বেমাৰ হয় মুখ্যমন্ত্ৰীৰ ওচৰত যাব লাগে কোনোবা মানুহৰ থ্ৰদি তিতাবৰৰ মানুহটো ডাইৰেক্ট নগৈছিল কাৰোবাৰ থ্ৰদি যাব লাগিছিলে তো 10,000 টকাৰ চেক এখন লিখি দিয়ে 5,000 টকাৰ চেক এখন লিখি দিয়ে সেই চেকখন লৈ পেলাই কেঞ্চাৰৰ ট্ৰিটমেণ্ট আমি কৰিব লাগে হাৰ্ট এটেকৰ ট্ৰিটমেণ্ট কৰিব লাগে কিন্তু এটা যদি হাৰ্ট এটেকৰ ট্ৰিটমেণ্ট আমি কৰিব লাগে কিমান টকা আমাৰ যায় 1,50,000 টকা কেঞ্চাৰৰ যদি ট্ৰিটমেণ্ট কৰিব লাগে আমাক কিমান টকা লাগিব বছৰি 2-3,00,000 টকা আমাক লাগিব যদি আমাক এটা কিডনি ট্ৰান্সপ্লাণ্ট কৰিব লাগে আমাক কিমান লাগিব 2,00,000 টকাৰ তলত একোৱে নহ'ব 5,00,000 টকা মিনিমাম লাগিব আমি কৈছিলোঁ যে হয় আমি চৰকাৰে 5,00,000 টকা আমি দিব নোৱাৰোঁ তেতিয়া ভবা নাছিলোঁ কিন্তু আমি 2,00,000 টকাকৈ বছৰত আমি দিম আপোনালোকে দেখিছে যে আজি অটল অমৃত অভিযানৰ কাৰ্ড আমি ৰাইজক ঘৰে ঘৰে দিছোঁ অকল ৰাইজকে নহয় কেইদিনমান আগতে গুৱাহাটীত আমি সাংবাদিকসকলক দিছোঁ আমি দিব্যাংগ ব্যক্তিসকলক দিছোঁ আজিৰ দিনটোলৈকে আমি 2 কোটি অসমৰ মানুহক আমি অটল অমৃত অভিযানৰ কাৰ্ড দিছোঁ এতিয়া এই কাৰ্ডখন আইসকলেও কাৰ্ডখন পাইছে ঘৰতো কাৰ্ডখন পাইছে আচলতে এইখন কাৰ্ড নহয় এইখন 2,00,000 টকাৰ এখন চেক আপোনালোকৰ ঘৰত যদি কাৰোবাৰ কেঞ্চাৰ বেমাৰ হয় ভগৱানে নকৰক মই হোৱাটো নিবিচাৰোঁ কাৰোবাৰ কিডনিৰ বেমাৰ হয় কাৰোবাৰ হাৰ্টৰ বেমাৰ হয় সেই কাৰ্ডখন লৈ গৈ দেখুৱাৰ লগে লগে আপোনালোকক নাৰায়ণ হৃদয়ালয়ৰ পৰা আৰম্ভ কৰি বম্বে টাটা মেমৰিয়েলৰ পৰা গুৱাহাটীৰ জি এন আৰ চিৰ পৰা গুৱাহাটী মেডিকেল কলেজৰ কেঞ্চাৰ হস্পিটেলৰ পৰা যোৰহাট মেডিকেল কলেজৰ পৰা ডিব্ৰুগড় মেডিকেল কলেজলৈকে বছৰি 2,00,000 টকাৰ বিনামূলীয়া চিকিৎসা সেই কাৰ্ডখন দেখুৱালে ৰাইজে পাব পাৰিব আজিৰ এই দিনটোত 20 এপ্ৰিলত এই আঁচনিখন আমি আৰম্ভ কৰিছিলোঁ আজিৰ দিনটোলৈকে 8,000 ব্যক্তিয়ে এই 2,00,000 টকাকৈ চিকিৎসাৰ সুবিধা লৈছে আজি মানুহৰ নিৰাপত্তা হৈছে কাৰো ওচৰত যাব নালাগে কোনো ৰাজনৈতিক নেতাৰ ঘৰত যাব নালাগে 2,00,000 টকাৰ যদি আপোনালোকৰ যেতিয়া অটল অমৃত অভিযানৰ কাৰ্ডখন থাকিব 2,00,000 টকাৰ চিকিৎসা কাৰ্ডখন দেখালে বিনামূলীয়াকৈ পাব আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইয়াৰ লগত নতুনকৈ আৰু এটা আঁচনি আৰম্ভ কৰিলে এই আঁচনিটো সকলোৰে কাৰণে নহয় কিন্তু দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত যিসকল লোকে বাস কৰে অসমৰ 26,00,000 পৰিয়াল 1,40,00,000 মানুহ তেওঁলোকক মোদী ডাঙৰীয়াই ক'লে যে 2,00,000 টকা ৰাজ্য চৰকাৰে দিব আৰু মোদী ডাঙৰীয়াই 5,00,000 টকা দিব তাৰমানে এতিয়া এজন দুখীয়া মানুহৰ যদি বেমাৰ হয় আয়ুষ্মান ভাৰতত প্ৰথম 5,00,000 টকা আৰু অটল অমৃত অভিযানত দুৰাৰোগ্য বেমাৰত 2,00,000 টকা তাৰমানে আপোনালোকে চিন্তা কৰক যে আজি যদি মোৰ বেমাৰ হয় চিজাৰিন অপাৰেশ্যনৰ পৰা একেবাৰে কেঞ্চাৰ বেমাৰলৈকে যদি দৰিদ্ৰতাৰ সীমাৰেখাৰ তলৰ ব্যক্তি এজনৰ যদি বেমাৰ হয় আমি 7,00,000 টকালৈকে আমি নিৰাপদ আৰু দৰিদ্ৰতাৰ সীমাৰেখাৰ ওপৰৰ এবভ পভাৰ্টি লাইন যিসকল আছোঁ তেওঁলোকৰ কাৰণেও 2,00,000 টকাৰ অটল অমৃত অভিযানৰ কাৰ্ড আমাৰ হাতত থাকিব অটল অমৃত অভিযানৰ আঁচনি আমি আৰম্ভ কৰিলোঁ আৰু এতিয়া আমি অহা 25 ছেপ্টেম্বৰৰ পৰা এই দৰিদ্ৰতাৰ সীমাৰেখাৰ তলৰ ব্যক্তিৰ কাৰণে 5,00,000 টকাৰ আয়ুষ্মান ভাৰত আঁচনিৰ কাম আমি আৰম্ভ কৰিম আজি আপোনালোকৰ মনত আছে যে আগতে আমি মিটিঙত মাতি আনো সূতা অলপ দিওঁ সূতাটোৰ মূল্য কিমান মোৰ এতিয়াও মনত আছে যেতিয়া আমি তিতাবৰত মিটিং কৰিছিলোঁ সূতা ল'ব যাওঁতে মহিলাসকলৰ মাজত হুলস্থুল হৈ গ'ল
কিন্তু তেতিয়া যেতিয়া মই হিসাব করিলো সিদিনাখন মই ঘরত গৈ হিসাব করিলো যে কিমান টাকা আসলতে তেতিয়া মই দেখিলো যে গাই প্রতি 700 টাকা বা 500 টাকা বা 600 টাকা যিখিনি খুঁটা দিয়ে কিন্তু তাতকৈ আপোনালোকর খরচটো চাওকচোন খুঁটাটো 700 টাকা আহিলে কিন্তু লড়াক কলেজত নাম ভর্তি করতে কিমান টাকা লাগে 8000 টাকা 8ৰ পৰা 12 হলৈকে 8 9ৰ কিতাপ কিনি দিওঁতে কিমান টকা লাগে 3000 টকা আজি আমাৰ মেট্ৰিকত ফৰ্ম ফিল আপ কৰোঁতে কিমান টকা লাগে 1200 টকা হাই সেকেন্ডাৰী ফৰ্ম ফিল আপ কৰোঁতে কিমান টকা লাগে 1200 টকা এফালে 700 টকাৰ খুটা কিন্তু চৰকাৰে আপোনালোকৰ পৰা লৈ যায় কিমান যে পেটৰ লড়াক যদি কলেজত এডমিশ্যন দিব লাগে আপোনালোকে 10000 টকা দিব লাগিব 7 লৈকে বিনামূলীয়া কিতাপ পায় 8 9 10 ৰ বিনামূলীয়া কিতাপ কিনোতে 3000 টকা দিব লাগিব এল পি স্কুলৰ লড়া কাৰণে ইউনিফৰ্মৰ টকাটো আমি বন্ধ কৰি থৈছো তাৰ কাৰণে 400 টকা পকেটৰ পৰা যাব লাগিব হাই সেকেন্ডাৰী কলেজত ডিগ্ৰীত এডমিশ্যন লওঁতে তেনেকে টকা বাঢ়ি যায় মেট্ৰিক পৰীক্ষা দিব গলে হাই সেকেন্ডাৰী দিব গলে আমাক 1200 টকা কৈ আমি ফৰ্ম ফিল আপ কৰোঁতে দিব লাগে আজি আমি কি কৰিলোঁ আমাৰ চৰকাৰে একেটা নীতিকে আমি পৰিৱৰ্তন কৰিলো 700 জাগাত 15000 টকা কৈ মানুহৰ ঘৰত গৈছে কেনেকে গৈছে যে হাই সেকেন্ডাৰী এডমিশ্যন যদি লব লাগে 1 টকাও আপোনালোকে দিব নালাগে বিনামূলীয়া এডমিশ্যন পাব ফার্স্ট সেমিস্টাৰ বিনাম ফার্স্ট ইয়াৰ বিনামূলীয়া সেকেন্ড ইয়াৰ বিনামূলীয়া তা মানে যাৰ লৰা মেট্ৰিক পাছ কৰিছে 2 বছৰত হাই সেকেন্ডাৰী পৰীক্ষাত 20000 টকা বিনামূলীয়া হল ডিগ্রি ফার্স্ট ইয়ার ফার্স্ট সেমিস্টার সেকেন্ড সেমিস্টার থার্ড সেমিস্টার গোটেইখানি আমি পরীক্ষার লড়া ছোৱালীক আমি বিনামূলীয়া করে দিল প্রত্যেক বছর 10000 টাকা কই আমার সঞ্চয় হল আমার সেভিংস হল আমি খরচ করব নালাগে আজি দিনটলৈকে আপোনালোকে জানি ভাল পাব যে যোৱা আড়াইটা বছৰত আমি 32 লাখ লড়া ছোৱালীক আমি বিনামূলীয়া নাম ভর্তিকরণের আমি সুবিধা করে দিছো 32 লাখ মানুহে কেতিয়াও খুটা পোৱা নাছিল কিন্তু 32 লাখ মানুহে খুটা পোৱা নাছিল তাৰ বিনিময়ত আজি 32 লাখ মানুহে 10000ৰ পৰা 12000 টকা বিনামূলীয়া এডমিশ্যন পাইছে প্ৰত্যেক বছৰে মেট্ৰিকত 4 লাখ ল'ৰা ছোৱালীয়ে মেট্ৰিক দিয়ে মেট্ৰিকৰ ফৰ্ম ফিল আপ কৰিব নোৱাৰে ৰিক্সালা ঠেলালা ল'ৰা ছোৱালীয়ে 1200 টকা দিব লাগে আমি কৈছোঁ দিব নালাগে বিনামূলীয়া ফৰ্ম ফিল আপ কৰক হাই সেকেন্ডারি ফর্ম ফিল আপ করতে 1500 টাকা দিব লাগে আমি কৈছো দিব নালাগে বিনামূলীয়া দিয়ক আপোনালোকে জানে যে আমাৰ অসমত এনেকুৱা বহুত ব্যক্তি আছে যোনে 9 ক্লাছত যেতিয়া এডমিশ্যন লব লাগে যেতিয়া দেউতাক মাকক লড়া ছোৱালী আহি কয় যে দেউতা মোক এইখিনি কিতাপ কিনি দিব লাগে কোনোবা দিনা আমি গণিতখন কিনি দিওঁ কোনোবা দিনা বিজ্ঞানখন কিনি দিওঁ কোনোবা দিনা সমাজ অধ্যয়নখন কিনি দিওঁ ল'ৰা ছোৱালীয়ে মেট্ৰিকৰ পৰীক্ষালৈকে 9ৰ এনুৱেল পৰীক্ষালৈকে সম্পূৰ্ণ কিতাপ নাপায় আজি কিছুমানে কয় যে ল'ৰাৰ পৰীক্ষা ৰিজাল্ট ভাল হ'ল কিন্তু ৰিজাল্ট কেনেকৈ ভাল হ'ল যেতিয়া আমি সিদ্ধান্ত ল'লোঁ যে ক্লাছ 9ৰ কিতাপ আমি বিনামূলীয়াকৈ আমি দেউতা মাৰ হাতত প্ৰথম দিনাখন স্কুলত আমি তুলি দিম আজি 9ৰ কিতাপ বিনামূলীয়া হ'ল 10ৰ কিতাপ বিনামূলীয়া হ'ল আজি 11 আৰু 12ৰ কিতাপো আমি এই বছৰ আমি বিনামূলীয়াকৈ ছাত্ৰ ছাত্ৰীসকলৰ হাতত আমি তুলি দিছোঁ শ্ৰদ্ধা ৰাইজ আপোনালোকে চিন্তা কৰক ক'ত সূতাৰ কাৰণে হুলস্থুল তাৰ বিনিময়ত আজি হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ফিজ মাফ হাই স্কুলৰ পৰীক্ষাৰ ফিজ মাফ আজি 2 লাখ টকা অটল অমৃত অভিযান 5 লাখ টকা আয়ুষ্মান ভাৰত 25000 টকা মহিলা আত্মসহায়ক গোট আজি বিনামূলীয়া পাঠ্যপুথি আজি আমি এটা নতুন ৰাজনৈতিক ধাৰণা এটা অসমত আমি সৃষ্টি কৰিব খুজিছোঁ আজি আমি লাহে লাহে আগুৱাই গৈছোঁ চাহ বাগিচাৰ শ্ৰমিকসকলক আমি কৈছোঁ তোমালোকে বেংকৰ একাউণ্ট খোলা কৈছে বেংকৰ একাউণ্ট আমি খুলিম কিন্তু আমাৰতো টকা নাই আমি কাক লৈ পৰিচালনা কৰিম আমি কৈছোঁ 2500 টকা তোমালোকক এই বছৰ আমি দিছোঁ অহা বছৰ 2500 টকা আমি আকৌ দিম তোমালোকে একাউণ্টকেইটা চলোৱা আজি আপোনালোকে চাওক যে আমাৰ মানুহে খৰিত আজি তেওঁলোকে ৰন্ধা বঢ়া কৰিছিল আজি আইসকলে যেতিয়া খৰিত ৰন্ধা বঢ়া কৰে কিমান আইসকলৰ টিবি বেমাৰ হৈছিলে আজি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই উজ্বলা গেছ দিলে
কতো যাব না লাগে, যোনে সার্টিফিকেট দিছে তেওঁৰ হাততে গ্যাছ উলাইছে। আজি রায় দেশখনত 5 কোটি মহিলাৰ ঘৰত গ্যাছ গৈছে। আজগতে লাইটৰ কানেকশন লবৰ কাৰণে আমি গৈ ইলেক্ট্ৰিচিটি বোর্ডক কব লাগে যে মোৰ ঘৰত লাইটৰ কানেকশন লাগে কৰি দিয়ক। এতিয়া উলুটা ইলেক্ট্ৰিচিটি বোর্ড আমাৰ ঘৰত আহিছে আৰু যাৰ লাইট নাই তাক বিনামূলীয়াকৈ সৌভাগ্য আঁচনিৰ জৰিয়তে লাইট লগাই দিছে। আজি উন্নয়নৰ এটা নতুন ধাৰণাৰ আমি সৃষ্টি কৰিব খুজিছোঁ আৰু সেই ধাৰণাটো কেন্দ্ৰ কৰি আজি আমি অসমখনক আগুৱাই লৈ যাব খুজিছোঁ। মোৰ দুখ লাগে যেতিয়া আমি গাঁৱত মিটিঙত যাওঁ, মিটিঙত যোৱাৰ পিছত মিটিং টিটিং হৈ যায়, বুঢ়াসকল, আজি আমাৰ ইয়াত পেঞ্চনাৰসকল আছে, তেওঁলোক পেঞ্চন পাইছে, যিসকলে খেতি কৰে, যিসকলে শ্ৰম কৰে, যিসকলে কাম কৰে, তেওঁলোকৰ কোনো পেঞ্চন নাই। যেতিয়া আমি গাঁৱত মিটিং কৰোঁ, মিটিঙৰ পিছত আহি কয় যে ছাৰ পেঞ্চনটো কৰি দিয়ক, তেতিয়া আমি কওঁতো বৃদ্ধ মানুহ পেঞ্চনটো পাব লাগে। পঞ্চায়তৰ প্ৰেচিডেণ্টজনক সোধো কিয় পেঞ্চন পোৱা নাই, বোলে ছাৰ এওঁ BPL নহয়। আকৌ বোলে কিয় পেঞ্চন পোৱা নাই, বোলে এওঁৰ পৰিবাৰে পাইছে, ঘৈণীয়েকে পাইছে কাৰণে আৰু গিৰিয়েকক দিয়া নাই। আৰে ঘৈণীয়েকৰো পেট এটা, গিৰিয়েকৰো পেট এটা, দুটাৰ পেটটো দুটা, এটা পেট নহয়, দুটাৰ পেটটো দুটা পেট হয়, কিন্তু উপায় নাই, বোলে ছাৰ এনেকুৱাই নিয়ম কৰি থৈ গৈছে। এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে 60 বছৰৰ ওপৰত যি ব্যক্তিসকল, গিৰিয়েকে পাওক, ঘৈণীয়েকে পাওক, BPL হওক, APL হওক, আমি সকলো ব্যক্তিকে এই বছৰৰ ভিতৰত আমি বৃদ্ধ পেঞ্চন দিয়াৰ আমি ব্যৱস্থা কৰিম। সকলোকে, চৰকাৰী চাকৰিয়ালসকলে নাপায় কাৰণ তেওঁলোকে চৰকাৰৰ পৰা পেঞ্চন পাব, কিন্তু তাক বাদ দি যিমান আইসকল আছে, দেউতাসকল আছে, 60 বছৰ পাৰ হৈ যোৱাৰ লগে লগে তেওঁলোকে বৃদ্ধ পেঞ্চন পাব। আজি চৰকাৰী চাকৰিয়ালসকলৰ কাৰণে আপোনালোকে জানে যে যিসকলৰ ল'ৰা ছোৱালীক দেউতাক মাকক নাচায় তেওঁলোকৰ কাৰণেও আজি আমি আইন কৰিছোঁ যে তোমালোকে যদি দেউতা মাক নোচোৱা, তোমালোকৰ দৰমহাৰ পৰা 10% আমি কাটি আনি আমি ডাইৰেক্টলি দেউতা মাৰ একাউণ্টত আমি জমা দিম। আজি প্ৰণাম আঁচনি আমি আৰম্ভ কৰিছোঁ, 2 অক্টোবৰৰ পৰা আৰম্ভ হ'ব। আজি ক'ত সূতা আৰু কম্বলৰ পৰা আমি ৰাজ্যখনক এটা নতুন ধাৰালৈ আমি লৈ যাব চেষ্টা কৰিছোঁ। আজি আত্মসহায়ক গোট, আজি অটল অমৃত অভিযান, আজি আয়ুষ্মান ভাৰত, সৌভাগ্য আঁচনি, আজি আমি বিনামূলীয়া গেছৰ যোগান, আজি আমি প্ৰতিটো দিশতে এটা ৰাজনীতিত এটা নতুন ধাৰণা আমি আনি দিয়াৰ চেষ্টা কৰিছোঁ। আজি মই যিধৰণে আমাৰ চৰকাৰ অহাৰ পিছত যিবিলাকে টেট পাছ কৰি আছিল, চাকৰি পোৱা নাছিলে, তেওঁলোকক আমি চাকৰি দিলোঁ। যোৱা 2 বছৰত আমি 35,000 নতুন শিক্ষকক আমি আজি নিযুক্তি দিলোঁ। আজি আপোনালোকে দেখিছে যে লোকসেৱা আয়োগৰ দৰে দুৰ্নীতিৰ বিৰুদ্ধে আমি যুদ্ধ কৰাৰ পিছত ৰিক্সাৱালা, ঠেলাৱালাৰ ঘৰৰ ল'ৰা ছোৱালীয়েও আজি মেজিষ্ট্ৰেট আৰু আজি DSP চাকৰি পাবলৈ সক্ষম হৈছে। আমি ৰাজ্যখনক এটা এটাকৈ আমি আগুৱাই লৈ যাব চেষ্টা কৰিছোঁ। আজি যোৰহাট মেডিকেল কলেজত কেইদিনমান আগতে মোৰ সৌভাগ্য হৈছিল যে অসমৰ প্ৰথমখন মেডিকেল কলেজ য'ত আমি নিউৰলজি ডিপাৰ্টমেণ্ট পৰ্যন্ত, নিউৰ' চাৰ্জাৰী ডিপাৰ্টমেণ্ট পৰ্যন্ত আমি সুন্দৰকৈ খুলিবলৈ আমি সক্ষম হৈছিলোঁ। আপোনালোকে জানি ভাল পাব যে অহা 2 বছৰৰ ভিতৰত যোৰহাট মেডিকেল কলেজত আমি 150 বিচনাযুক্ত এখন নতুনকৈ কেঞ্চাৰ হস্পিটেল নিৰ্মাণৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ। আমি ৰাজ্যখনত উন্নয়নৰ এটা নতুন পৰিৱেশ য'ত ৰাজনীতিৰ পৰা বহুত ওপৰত, য'ত ৰাজনীতিৰ কথা বতৰাই ঢুকি পোৱাৰ পৰা বহুত ওপৰত আমি ৰাজ্যখনক এটা উন্নয়নৰ নতুন দিগন্তলৈ লৈ যোৱাৰ বাবে আমি চেষ্টা কৰিছোঁ। হয় এতিয়াও যদি আমি কওঁ যে নহয় আমি অটল অমৃত অভিযান নকৰোঁ, আমি মহিলাসকলক 25,000 টকা নিদিওঁ, আমি বিনামূলীয়া এডমিশ্যন নিদিওঁ, বিনামূলীয়া পাঠ্যপুথি আমি নকৰোঁ, আমি অকল ইলেকশ্যনৰ সময়ত মহিলাসকলক সূতা বিলাম আৰু আমি সূতা আৰু কম্বল বিলাম, তেনেকৈও চৰকাৰ চলিব পাৰে, তাৰ কাৰণে কোনো অসুবিধা নাই। আজি আমাৰ হাতত, চৰকাৰৰ হাতত যিমানখিনি পুঁজি আছে, আগত চৰকাৰবিলাকে দি থৈ যোৱা 5 গুণ সূতা আৰু 5 গুণ কম্বল দিব পৰাৰ আমাৰ সামৰ্থ্য আছে, কিন্তু আমি সেই কাম কৰিব পাৰোঁ। কিন্তু সেই কাম কৰাৰ পিছত
আজি 8000 ক্যান্সার রোগীয়া জি ধরনে চিকিৎসার কারণে 2 লাখ টাকা পালে সেই লোক সকলের মুখত কোনে হাহি বিরিঙালে হেতে আজি মাত্র বিনামূলীয়া এডমিশনের কারণে আজি প্রত্যেক বছরে 7 লাখ লড়া ছোৱালীয়ে স্কুল আর কলেজত নাম ভর্তি করেছে যদি আজি বিনামূলীয় এডমিশন নাপালে হেতেন তারপর হয়তো 1.5 লাখ লড়া ছোৱালীয়ে স্কুললৈকে নগল হেতেন আজি মেট্রিক পরীক্ষার রিজাল্টে প্রমাণ করে যে ক্লাস 9 আর 10র কিতাব শিক্ষাবর্ষর আরম্ভণিতে দিয়া কারণে কিমান দুখিয়া মানুষের মুখত দুখিয়া মানুষের মুখলৈ হাহি বিরিঙি উঠিছে আমি রাজ্যখনের উন্নয়নের একটা নতুন ধারণার আমি সৃষ্টি করব খুঁজিছো আজি আমি একটা নতুন বাতাবরণ সৃষ্টি করব খুঁজিছো আজি বৃদ্ধ সকলের মাজত আমি বিচরা নাই তুমি এজিপি হব পারা বিজেপি হব পারা কংগ্রেস হব পারা কিন্তু 65 বছরের এজন বৃদ্ধ যুনে আমাক জন্ম দিলে যুনে আমাক ডাঙর করিলে তেও পেনশনের কারণে কাবার ওসর হাত পাতিব লাগে তেনেকুয়া রাজনীতি আমি করিব বিচরা নাই তেও পেনশন ঘরত বহি পাব লাগিব তেনেকুয়া একটা নতুন রাজনীতির ধারা আমি সৃষ্টি করব খুঁজিছো আমি একটা রাজনীতির নতুন সূত্র আনিব খুঁজিছো তুলুঙা কথা মানুষক উপলুঙা করা কথা এইবিলাক কথার উপরত গৈ আমি একটা নতুন রাজনৈতিক বাতাবরণ সৃষ্টি করব খুঁজিছো আর সেই বাতাবরণের জড়িয়ে আমি কাম করব খুঁজিছো আজি হসপিটালত আজি সিটি স্ক্যান বিনামূলীয়া আজি ব্লাড টেস্ট বিনামূলীয়া আজি এই ধরনের একটা নতুন রাজনীতি আমি নতুন রাজনীতি আমি আরম্ভ করব খুঁজিছো আপনাদের আশীর্বাদ করব যাতে আমি নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত ভারতবর্ষখনক যেতিয়া আমি বিশ্বগুরুর পর্যায়লৈকে লৈ যাম তেতিয়া অসমেও স্বাস্থ্য শিক্ষা যাতায়াত দরিদ্র লোকর সেবা এই গোটেইবিলাকত আমি অসমেও যাতে একটা নতুন দিগন্তত আমি উপতীর্ণ হব পাৰো মই বিশেষ দীঘলীয়াকৈ কব খোঁজা নাই আজি বহু দিনৰ মূৰত তিতাবৰত আহি আপোনালোকক লগ পাই ভাল লাগিছে মই অতি আনন্দিত যে ঠেঙাল কছাৰি স্বায়ত্তশাসিত পৰিষদৰ ফালৰ পৰা তেওঁলোকেও তেওঁলোকৰ পোৱা পুঁজিখিনি সদ্ব্যৱহাৰ কৰিবৰ কাৰণে চেষ্টা কৰিছে আৰু মই ভাবোঁ যে এই ধৰণে যদি পুঁজিৰ সদ্ব্যৱহাৰ চেষ্টা কৰে তেতিয়ালে ৰাজ্য চৰকাৰখনে প্ৰতিটো দিশতে আমিও তেওঁলোকক সহায় কৰাৰ কাৰণে আমি নিশ্চয় ব্যৱস্থা হাতত ল'ম মই দীঘলীয়াকৈ কব খোজা নাই কুমুদ কছাৰি ডাঙৰীয়াই আমাৰ ইয়াৰ পেনশনাৰ সন্থা আৰু ছিনিয়ৰ চিটিজেনৰ ঘৰ দুটা নিৰ্মাণৰ বাবে অনুৰোধ কৰিছিলে দুইটা অনুষ্ঠানকে ৰাজ্য চৰকাৰৰ ফালৰ পৰা 10 লাখ টকাৰ দুটা অনুদান দিয়াৰ বাবে মই আজি এই সিদ্ধান্ত ঘোষণা কৰিছোঁ ইয়াৰ উপৰিও আমাৰ ঠেঙাল স্বায়ত্তশাসিত পৰিষদে আমাৰ গাঁৱৰ ৰাইজৰ বিশেষকৈ তিতাবৰৰ নামঘৰ আমাৰ য'ত অসমীয়া সমাজ সভ্যতা সংস্কৃতি লুকাই আছে এই নামঘৰসমূহৰ উন্নয়নৰ কাৰণে আজি ঠেঙাল স্বায়ত্তশাসিত পৰিষদক মই আৰু 10 কোটি টকাৰ এটা অনুদান ইয়াতে মই ঘোষণা কৰিছোঁ আৰু এই অনুদানৰ জৰিয়তে আমাৰ এই অঞ্চলৰ নামঘৰ এই অঞ্চলৰ সামাজিক অনুষ্ঠানবিলাকত ব্যয় কৰিব তালিকাখন আমি নিজে চাই দিম কামাখ্যাত আশা ডাঙৰীয়াই চাই দিব আৰু সেই তাৰ জৰিয়তে আমি 10 কোটি টকা এই সমষ্টিত আমি অনুদান দিম যি পাই থাকে তেওঁলোকে পাই থাকিব অতিরিক্তভাবে আৰু 10 কোটি টকাৰ অনুদান ঘোষণা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ জয় হিন্দ বন্দে মাতৰম